Cross voting, narco tester of Hongor Pisot, Adalot Gusotra, Bihotu Heodiako, Sorsalu, he said. Horizontal Mulago of Hizuk area for Bidha Karimuddin Barbhuyan, Korabuli Dabikuri, Beauty Dolopot, Debabrat Saikia, Ebar, Dorasto Hobo Adalotor, Beauty Dolopot, a Gusor Babe, Hazu Hedu, Bidha Karimuddin. Ako area for Bidha, Karimuddin Barbhuyan, Beauty Gusor Toribo, Beauty Dolopot, Debabrat Saikia. Rajya Sabha Nirbasanot cross voting korar babe Debabrat Saikiaar biruddhe kora montobbok loi Karimuddinor biruddhe adalotor dwarostho hoisil Debabrat Saikia. Eta punor adalotot gusor toribo bidhayak Karimuddinor biruddhe. Ei bikhoyot Guwahati High Courtot eta gusor choli ase. Teo je misolia mane dharabahik misolia he kothatu praman koribo lagibo agontuk somoyot. Aru he gotike moi Guwahati Courtot এটা কেস ইতিমধ্যে দিয়া আছে হয় আৰু এটা কেস ইতিমধ্যে মোৰ প্ৰজেক্টনি কথা কৈছে পিছে বিৰোধী দলপতি দেৱব্ৰত হৈকাই গুছৰ তৰিব বুলি কোৱাৰ পিছত কি কয় বিধায়ক পৰিমুদ্দিন তেওঁলোকে কংগ্ৰেছে মোৰ এগেইনষ্টত আগতেই ডিফেমেশ্বন কেস এটা কৰিছে যে মই বুলে কংগ্ৰেছক ডিফেম কৰিছো মই এতিয়া আকৌ কৈ আছো মই কংগ্ৰেছক ডিফেম কৰা নাই কংগ্ৰেছৰ ভিতৰত যিজন ভাল মানুহ তাক ভাল কৈ আছো যিজন কেপেবল নহয় তাক কৈ আছো যিজনে তেওলোকে একদম 100% পিকচার ক্লিয়ার এতিয়া তেওলোকে বিজেপির লগত পুরা মিলি আছে কিন্তু রাইজৰ আগত ক্লিয়ার ক্রিস্টাল ক্লিয়ার তাত মুখ কিয় গালি পড়ি আছে মই কি কৰি আছো তাত কোনবা মানুহ কৈছো নেকি বুলে যাওক যাওক দেব তো সেইকে ডাঙৰিয়া উপর বৰাবি আপোনালোকে গৈ বিজেপিত ভোট দিও কেনেকা কথা কিবা কৈছো নেকি মই তো কোৱা নাই তো কিয় মুখ টার্গেট কৰি আছে বিৰোধী দলপতিৰ গুছৰৰ বাবে হাজু কৰিমুদ্দিন ইয়ার লগতে করিমুদ্দিনে কি প্রসঙ্গত দেবব্রত হৈকাৰ নাম ক্রস ভোটিংত আনিছিল তারও ব্যাখ্যা দিল কোনো কথা কোৱা নাই তেওঁলোকৰ স্টেটমেন্ট কিনি মই খালি ডাঙি ধৰি আছো এই কথাটো কিয় কৈছে মোৰ সুধাৰ অধিকাৰ নাই নেকি ইমান গালি পাৰি থাকে ইউডিএফ হ্যাঁ গোটে দিন মলা বদলতে ৰাজবল গালি পাৰি থাকে আমাৰ সুধাৰ অধিকাৰ নাই নেকি গণতন্ত্ৰত আছে সেইকাৰণে সুধিছো রিপ্লাই দি দিয়ে দিয়া মোক বেয়া বেয়াকে গালি পাৰি আছে গালি পাৰিলে ৰাইজে মোৰ আনচাৰ নাপায় মোক মোক বিচলিয়া মই বেঈমান আৰু মোক কিবা গালি পাৰক মোক মিয়া বুলি কৈ থাকে মুছলমান হ'লে কিবা কিবি কৈ আছে সেইটোত মোৰ কোনো আপত্তি নাই যি মৰ্জি তেওঁৰ ভাষা তেওঁৰ লেংগুৱেজ তেওঁৰ কালচাৰ তেওঁৰ কথা বতৰা তেওঁৰ লগত থাকে কিন্তু মোৰ লগত নাথাকে বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট